সখী তুমিও কিন্তু সদায় বাহন চলাওঁতে হিৰষ্টেন পৰিধান কৰি ল'বা দেই। হ'ব হ'ব বাইদেউ। ল'ৰাবোৰ যে ইমান কামোৰ অকল মেছেজে কৰি থাকে, এই আৰু ৰিপ্লাই নকৰোঁ আৰু। বস্তুৰ মূল্য কমিলে চাহিদা বাঢ়ে আৰু। এইবোৰ পিন্ধাইতো আমাক পুঁজিপতিসকলে শোষণ কৰি আছে। এই দৰিদ্ৰ দেশত এইবিলাক মাথো ভুৱা আৱৰণ। আজিৰ দিনটো কি হৈছিল তোমাৰ মনত আছেনে? আজিৰ দিনটো, আজিৰ দিনটোতো মোগলৰ মাত আকবৰৰ মেবি পেহীয়েকৰ পুতেকৰ মৃত্যু হৈছিল নেকি? হয়, পেহীয়েকৰ পুতেকৰ মৃত্যু হৈছিল। সেইটো কথা কোৱা নাই নহয়। তেন্তে কি কৈছা? আজি যে আমাৰ 2 ইয়াৰ্ছ কমপ্লিট হ'ল সেইটো পাহৰি গ'লা? দাদা ভাল আছে, ফেক্টিন বি দাদা চাইছিলো।